ধুবুরীত এগৰাকী শিল্পীক শাৰীৰিক মানসিক নিৰ্যাতন। সংবাদ মেলত স্বামীৰ বিৰুদ্ধে অভিযোগ মহিলাগৰাকীৰ। কাহিনীটো এনে ধৰণৰ, প্ৰথমে প্ৰেম, পিছত বিবাহ, পিছত যুগ্ম জীৱনৰ আৰম্ভণি। কিন্তু বেছিদিন নিটিকিলে প্ৰেম ভালপোৱাৰ সুখৰ সংসাৰ। স্বামীৰ অমানসিক নিৰ্যাতনত অতিষ্ঠ হৈ আশ্ৰয় ল'ব লগা হ'ল পিতৃগৃহত। এই অভিযোগ ধুবুরী জেলার চাপরের রৌমারী গাঁওয়ার জিয়ারি তথা এসময় জনপ্রিয় গোয়ালপরিয়া লোকগীত কণ্ঠশিল্পী সাজিদা সরকারের। ধুবুরীত অনুষ্ঠিত এখন সংবাদ মেলত স্বামীর বিরুদ্ধে শারীরিক মানসিক নির্যাতন চলার গুরুতর অভিযোগ উত্থাপন করে শিল্পীগিয়ে। মানে ই আগরপাড়া থিয়েটার চিত্রহার এইবর করে আসলে এইবর করে থাকতে ই বেলেগ ছালীর একচুয়ালি তার মানে কানেকশন আসে, কিন্তু তার মাজতেও মানে ঘরত যদিও আহিছিলে মোৰ লগত কাজিয়া ঠাজিয়া এইবোৰ কৰিয়ে আছিলে। তাৰপিছত অলপতে মোৰ এদিন শুই আছিলোঁ, ৰাতি এচিড দিলে মোৰ কপালত, কপালত এচিড দি মানে ৰাতি হঠাৎকৈ মই জাগিলোঁ যে এনেকুৱা পুৰি আছে, এনেকুৱা জ্বালা কৰি আছে কিয়। তাৰপিছত চা চামৰা ঠাণ্ডা একদম পুৰি গ'ল, লগে লগে আৰু মেডিচিন টেডিচিন এইবোৰ ল'লোঁ আৰু ই মোক কয় যে মই ঝাড়া দি আছোঁ, কিহৰ ঝাড়া হয় এইটো। তাৰপিছত মই চিঞৰি ইহঁতৰ দাদাৰ ঘৰৰ ওচৰত যাব ধৰিছোঁ, ই মোক যাব দিয়া নাই, এনেকৈ ধৰি লৈ আহি আৰু মানে মাৰপিট কৰিলে। আৰু ই নহয় ইহঁতৰ ফেমিলিও ইহঁতৰ তেখেতৰ সাথ দিছে, নিদিয়া নহয়। তো মই আগতে পাৰ্লাৰ এখন কৰিছিলোঁ, ঘৰতে পাৰ্লাৰ কৰিছোঁ, বিউটি পাৰ্লাৰ। তো তেওঁৰ বিউটি পাৰ্লাৰখন ভাঙি দিলে। ছোৱালীজনী মোৰ চাপৰত থাকি পঢ়ি আছিলে, মিছন স্কুলত পঢ়ি আছিলে, সৰুৰ পৰাই তাই বাহিৰতে পঢ়ে, ইংলিছ মিডিয়ামত পঢ়ি আছিলে। ছোৱালীজনীৰ স্কুলৰ ফিজ দিব লাগে, স্কুলৰ ফিজ ই নিদিয়ে। বিউটি পাৰ্লাৰ কৰি ঘৰত দাদাহঁতৰ পৰা পইচা লৈ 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 ছোৱালীজনীক পঢ়াই আছোঁ। প্ৰায় 12 বছৰমানৰ পূৰ্বে প্ৰেমজনিত সম্পৰ্কৰে সাজিদা সৰকাৰৰ লগত ফকিরগঞ্জা থানা এলাকাধীন পৌরাভিটা বজাৰৰ আব্দুল মান্নান মিয়ার পুত্র তথা নৃত্যশিল্পী জিয়াউর রহমান ওরফে মাসুদ খানের সঙ্গে বিবাহ হয়েছিল। আরম্ভ হয়েছিল সুখময় দাম্পত্য জীবন, জন্ম দিয়ে এটি কন্যা সন্তান। কন্যা সন্তানের 10 বছর পূর্ণ হওয়ার পাছত মহিলাগুলির জীবনলৈ নামি আহে অমানিশা, ঘূৰম অন্ধকার। স্বামীর নির্যাতনত অতিষ্ঠ হয়ে চাকরির সন্ধানত নামিবলগা হয় মহিলাগুলি। স্বামী জিয়াউরে শহুরেকর ঘরত থাকা শিশু কন্যাক নিজ গৃহলৈ লৈ আহে। ইয়াৰ পাছত স্বামী জিয়াউরে সজিতার বিরুদ্ধে সোশিয়াল মিডিয়াত অশ্লীল ভাষার বিভিন্ন পোস্ট দি মানসিকভাবে অতিষ্ঠ করে তোলে মহিলাগুলিক। উপায়ন্তর হয়ে শিল্পী সরকারে হিউম্যান রাইটসর সহায় লৈ ফকিরগঞ্জ থানাত স্বামীর বিরুদ্ধে 116 নম্বৰত একটা গোচর রুজু করে। উক্ত গোচৰৰ ভিত্তিত আৰক্ষীয়ে 10 বছৰীয়া কন্যা সন্তানক পৌৰাভিটাস্থিত স্বামী গৃহৰ পৰা উদ্ধাৰ কৰি ধুবুৰীত চাইল্ড হোমত ৰাখে। উল্লেখযোগ্য যে শিশু কন্যাজনীক বন কৰা ছোৱালীৰ দৰে বিভিন্ন ঘৰুৱা কাম বনত লগাইছিল বুলি সংবাদমেলত অভিযোগ কৰে শিল্পীগৰাকীয়ে। সেয়েহে অতি সোনকালে ইয়াৰ এক উচিত তদন্ত কৰি ন্যায় বিচাৰ কামনা কৰে সাজিদা চৰকাৰে। আৰু জাষ্টিছ পাবলৈ বহুত দেৰি হয়। এইটো এটা ইমান চিম্পল মেটাৰ যে মাইনৰ ছোৱালীজনী, তাইৰ ছোৱালীজনী, তাইৰ হাজবেণ্ডে তাইকতো অত্যাচাৰ কৰিছে কৰিছে, ছোৱালীজনীক জোৰ জবৰদস্তি মাক তাৰমানে নানা নানীৰ কবলৰ পৰা আনি নিজে চাইল্ড লেবাৰ হিচাপে ইউজ কৰি আছিলে। আপোনালোকে গম পাব যে তাই এই হাত জ্বলিছে, তাইক দি ভাত বনাইছে, তাই ফেচবুকত দিছে এই ডাঙৰ ডাঙৰ বিছনা কভাৰ ধুৱাইছে, তাইক দি এনেকুৱা কিছুমান চব্জি কাটাইছে দা দি, তাইক দি কি কৰোৱা নাই। তো এই বাপেক নে তেওঁ অন্য কিবা মোৰ সন্দেহ হৈছে। বাপেক কেতিয়াও এনেকুৱা হ'ব নোৱাৰে। 9-10 বছৰীয়া ছোৱালী এজনী আপোনাৰ ভাত বনাব জানে জানো, 10 বছৰীয়া ছোৱালী এজনী তাই এইটো এটা ক্ৰাইম হয়, লেবাৰ ক্ৰাইমত পৰি গ'ল। গতিকে আমি যেতিয়া গম পাইছোঁ আৰু তেওঁ বহুত কম্প্ৰমাইজ মুডত আছিলে, তেওঁৰ ওপৰত এচিড এটেকো হৈছিলে, এচিড ঢালিছিলে, কিন্তু তাই এনি হাউ শ্বি কুড এস্কেপ। আৰু তাই গৈ পেলাই গুৱাহাটীত মানে নিজে ট্ৰেইনিং লৈ আছিলে স্কিল ডেভেলপমেণ্টৰ, আৰু আমাৰ ইণ্টাৰনেশ্যনেল হিউমেন ৰাইটছৰ আজি এসপ্তাহ আগত যেতিয়া আমি গম পাইছোঁ, তাইক আমি মেণ্টেলি বোল্ড আপ কৰি পেলাই যে নাই তুমি এনেকৈ ছুইচাইড কৰিব নোৱাৰা, তুমি আমাৰ লগত আহা ফাইট কৰা, তোমাৰ বাচ্চা তুমি কিয় নাপাবা, তুমি পাবই লাগিব। তাৰপিছত তাইক আমি এসপ্তাহৰ ভিতৰত ট্ৰেইন আপ কৰি মই কৈছোঁ মই নিজে যাম। কালিৰ পৰা লাগি পেলাই বাচ্চাটো আমি উদ্ধাৰ কৰিলোঁ, এতিয়া বাচ্চাটো শ্বেল্টাৰ হোমত আছে। আমি গৈছোঁ, আমি ইয়াতে কোৰ্টতো যাম জিম্মা ল'বৰ কাৰণে, আপোনালোকে জানে মাইনৰ ছোৱালী। তো বাচ্চাটোক প্ৰথমে এনেকুৱাকৈ মাকৰ এগেইনষ্টে লগাই দিছিলে, মাক মানে চৰিত্ৰ বেয়া,
এগৰাকী মহিলা মই এইটোৱে ক'ব বিচাৰিছোঁ, আপোনালোকৰো ছোৱালী সন্তান আছে, আপোনালোকো মাৰ পৰা পেটৰ পৰা জন্ম লৈছে, তো মা এজনীক বা মাইকী মানুহ বুলিয়ে যে চৰিত্ৰত ধৰি গালি পাৰিব কাম কৰিব গ'লে এইটো খুব বেয়া কথা। গতিকে এইটো বেছিকৈ ট্ৰিপল তালাকৰ নামত, তাইও ট্ৰিপল তালাক ভিক্টিম, তাই হাজবেণ্ডে কি কৰিলে ফোনত ডেইলিয়ে মানে তালাক দিয়ে আৰু তাই ৰেণ্ডি বেচা বুলি গালি পাৰে। গৰীবৰ প্ৰাণী ছোৱালী, ৰিপৰ্ট নিউজ 9 অসম।